Hello guys, welcome back to my channel. Moi Shamali ma apna logo punor bar mor Pixie Dust channel lo moi swagatam janaisu. Bohut dine hoi gol moi pray ebosore hoi gol ma kono blog bonua nai, blogging nai kora. Kisman bishe karonor karone bar jie na hok etia moi jano aji hotate mor ki mon gol ma bhabilu blog bonao jehetu mor ahomia gohonar collection bor apnaloke bhal paisle agor videos bor gotike bhabilu ebar jehetu aku notun eta start korisu to ahomia gohona diye koru 10ta ahomia gohonar set dekham jewelry set ma dekham mor aru ase kintu ekdom bhal laga kita basi basi uliaisu jote apnaloke bhal pae blog to sai pelai aho arambho koru tetia hole waiting for let's get start প্রথমতে মই এডাল গলপটা দেখাব বিচাৰিছো আপোনালোকক এডাল চাও এডাল মই প্ৰজাপতি অসমীয়া গহনাৰ পৰা জুৱেলাৰী পৰা লৈছিলো তেনে পৰা গলপটা নাছিল এডাল চাও ইমান ধুনিয়া ইমান মৰম লগা ইয়াৰ লগতে আৰু এডাল আছে মই এক মিনিট এডাল মই প্ৰজাপতি অসমীয়া জুৱেলাৰী পৰাই লৈছো আসলে এটো এটা সেট হয় এটো এটা বৃহৎ ডাঙৰ ঢোল ঢোলবিৰি চাব পাৰে বিৰাটেই ধুনীয়া এটা লুক আহে চাও এনেকৈ পেয়াৰিং কৰি পিন্ধিলে বেছি ভাল লাগে মোৰ এই নেভি ব্লু টপটোৰ লগত নাই মিলা কিন্তু যদি আমি গল্ডেনত চাওঁ তেতিয়াহ'লে মিলিব মুগা ৰঙৰ মুগাৰ কাপোৰৰ লগত বিশেষকৈ পাটৰ কাপোৰত চাওঁ মুগা কাপোৰৰ লগত এই গোটেই ছেটটো পেয়াৰ কৰিয়ে ভাল লাগিব নেক্সট মই আৰু এটা ছেট দেখাব বিচাৰিছোঁ এইটো চাওক বিৰাট ধুনীয়া নেকলেছ এইডাল মই কণমানি ষ্ট'ৰ ডিব্ৰুগড়ৰ পৰা লৈছিলোঁ তেওঁলোকৰ গহনাৰ মই আগতেও দেখাইছোঁ বিৰাটেই ভাল হয় ইমান ধুনীয়া মোৰ মানে এনেকুৱা এণ্টিক ডিজাইনবোৰ মোৰ বিৰাট ভাল লাগে ইউনিক ডিজাইনবোৰ আৰু ইয়াৰ লগতে আছে ভাল লাগিছে নাও আৰু এটা গহনা মই ছেট দেখাম এতিয়া এইডাল এডাল মাছৰ ডিজাইনৰ হাৰ আৰু ইয়াত মিনা কৰা হৈ আছে মাছৰ ডিজাইনটোতো ভাল লাগিছে তাৰ উপৰিও যিটো মানে তলত যিকেইটা ঝুমকা টাইপৰ ওলমি আছে তাত মিনা কৰোৱা হয় পিংক কালাৰৰ সেইকেইটা মানে বিৰাটেই ধুনীয়া আৰু পাটৰ কাপোৰৰ লগত পিংক এণ্ড গল্ডেন কমপ্লিট গল্ডেন কাপোৰৰ লগত মানে ইমানেই বেছি ধুনীয়া লাগে মই পিন্ধিছোঁ মই ফটো এখন দেখাম বাৰু আপোনালোকৰ স্ক্ৰীণত দেখিছে চাগে ইয়াৰ লগতে এযোৰ ইয়াৰিংযোৰ এনেকুৱা টাইপৰ চাব পাৰে এডাল চেইন আছে কাণৰ লগত কানেক্ট কৰা এনেকুৱা ইউনিক বস্তুবোৰ মোৰ ভাল লাগে আপোনালোকে জানেই বাৰু এতিয়া আৰু এটা ছেট দেখাম মই এইটো এটা বিৰাট ধুনীয়া ছেট মই পিন্ধি পেলাই দেখাই দিছোঁ চি গাইজ মানে ইমানেই ধুনীয়া ধুনীয়া অসমীয়া গহনাবোৰ আজিকালি ওলাইছে নহয় মোৰ মানে দেখিলেই লওঁ লওঁ লাগে পৰা নাই খুলিছোঁ এনেকুৱা ধৰণৰ অকণমান কেনেকুৱা লাগিছে আপোনালোকে মোক জনাবলৈ কিন্তু নাপাহৰিব কমেণ্ট ছেকশ্যনত জনাব বিৰাট ধুনীয়া মানে চিম্পলত এটা ছেট আছে দেখাইছোঁ পাৰ্লৰ প্ৰতি মোৰ একদম সৰুৰ পৰাই এটা নাজানো কি উইকনেছ আছে তো পাৰ্ল যেতিয়াই দেখোঁ যিকোনো কালাৰতেই লাগিলে নেদেখোঁ কিয় মোৰ একেবাৰে লওঁ লওঁৱেই লাগে আৰু লৈয়ে লওঁ মই ইয়াত দুযোৰ টাইনি লিটল ইয়াৰিং আছে চাব পাৰে মানে চিম্পল য়েট বিউটিফুল ইমান ধুনীয়া এইটো মানে গহনাৰ ছেট আপোনালোকে মোৰ মতেতো এইটো কুৰ্তিৰ লগতো পেয়াৰ কৰিব পৰা যাব এইটো মোৰ মাইনাটো বিৰাট দিগদাৰ কৰি আছে মোক নিদিয়ে ভিডিঅ' বনাবলৈ এনেই এনেই কান্দি আছে এনেই এনেই কান্দি আছে এতিয়াও কেনেকৈ কোচতে বহিয়ে থাকিবানে তুমি বনাবলৈ নিদিয়া ঠিক আছে ঠিক আছে মই বনাব এইবাৰ আৰু এডাল ব্লু কালাৰ নেকলেছ দেখাম এডাল এনেকুৱা ধৰণৰ অকণমান আৰু ইয়াৰিংটো এনেকুৱা
cute. একদম সিম্পলত মানে ধুনীয়া ডিজাইন ইউনিক ডিজাইন আপুনি যিকোনো আউটফিটৰ লগত পিন্ধিব পাৰে যিকোনো মানে কি আৰু সাধাৰণ মেখেলাৰ লগতো পাৰিবই কুৰ্তিৰ লগতো সালৱাৰ কুৰ্তিৰ লগতো আৰামসে এটা যাব এটা চাওক বহুত সময় ষ্ট্ৰাগল কৰাৰ পিছত পিন্ধিব পাৰিছোঁ ঠিক এনেকুৱা ধৰণৰ ডিজাইনটো বহুত মোৰ ইউনিক লাগিলে সেইটো গতিকে মই ল'লোঁ ব্লু আৰু গ্ৰীণত আছে এইবোৰ আৰু পাৰ্টিকুলাৰ কালাৰবোৰ কিছুমান পাৰ্টিকুলাৰ কাপোৰৰ লগতহে পিন্ধিব পৰা যায় ৰেডৰ লগত ধৰি লওক এইটো ছেটটো নাযাব ন নিমিলিব ৰেড কালাৰৰ কাপোৰৰ লগত নোৱাৰিব পিন্ধিব গ্ৰীণ এণ্ড ব্লু চাওক ইয়াৰিংছো বহুত ধুনীয়া চেইন কাম নেকলেছ মোৰ বিৰাট ভাল লাগিল একদম পুৰণা ডিজাইনৰ যিবোৰ গ'ল্ডৰ জুৱেলাৰী থাকে ন একদম তেনেকুৱা নিচিনা লাগিলে মোক সেইকাৰণে মই সেইটো গতিকে মই ল'লোঁ এডাল অকণমান দীঘলকৈ পিন্ধিব লাগিব এনেকৈ পিন্ধিব লাগিব ইয়াৰ লগত এইযোৰ চাব পাৰে ইয়াৰিংছো এনেকুৱা ধৰণৰ ভালেই লাগিছে মই পিন্ধিছোঁ বহুতবাৰ ভালেই লাগে গ'ল্ডৰ নিচিনাই লাগে চিলভাৰ বেছ হয় গ'ল্ড পলিচ কেনেকুৱা লাগিছে জনাব মোৰ মানে অসমীয়া গহনা বুলিয়ে নহয় মোৰ জুৱেলাৰীবোৰৰ প্ৰতি মানে এনেকুৱাই কিছুমান উইকনেছ আছে মই মানে লাষ্ট বাট নট দ্য লিষ্ট এডাল বহুত ধুনীয়া অসমীয়া গহনাৰ ছেট আছে মোৰ তাত যিডাল মই আজিলৈকে একবাৰো নাই পিন্ধা আৰু এডাল মই ল'লোঁ এই পাৰ্লৰ চেইনডালৰ কাৰণে ৰ'ব ভালকৈ দেখাই দিছোঁ এই পাৰ্লৰ চেইনডালৰ কাৰণে মই এই ছেটটো ল'লোঁডাল মই কণমানি ষ্ট'ৰৰ পৰা লৈছোঁ ডিব্ৰুগড় পিন্ধি দেখাওঁ বাৰু মই আজিলৈকে নাই পিন্ধা মানে কিছুমান এটা ভাল অকেজনতে পিন্ধিম বুলি থৈ দিয়া হৈছে আৰু এতিয়া জানো কেতিয়া আহে এইটো অকেজন এনিৱেজ কেতিয়াবা নহয় কেতিয়াবাতো আহি পিন্ধিম কিছুমান বিয়া চিয়া হ'লেহে পিন্ধিব পৰা যাব আৰু এনেই যিকোনো আউটফিটৰ লগত নোৱাৰিম এইডাল যিযোৰ ইয়াৰিং এনেকুৱা টাইপ যিকোনো চাদৰ মেখেলাৰ লগতে মানে গল্ডেন কালাৰ বা ৰেড কাপোৰ মানে যিকোনো কালাৰৰ চাদৰ মেখেলাৰ লগতে এডাল পিন্ধিব পৰা যাব ইমানকেইদিনমান ছুটি হোৱা বেছি ভাল আছিলে বাট এনিৱেজ ন' প্ৰব্লেম দীঘলকৈও পিন্ধিব পৰা যায় ভালেই লাগে আৰু এই মালাডালে হেজ মাই হাৰ্ট এনিৱেজ গাইজ তো ফাইনেলি মোৰ অসমীয়া গহনা কালেকশ্যনবোৰ দেখাই সামৰণি মাৰিছোঁ অ' য়েছ আৰু এডাল আছে মোৰ যেতিয়া মই পিন্ধি আছিলোঁ একদম ষ্টাৰ্টিঙতে পিন্ধি দেখাই দিছোঁ এইডাল মানে একদম ইউনিক ডিজাইন মানে চিম্পলত আৰু সৰু ডাঙৰো কৰিব পাৰি কিন্তু মানে সৰুডাল হওঁতে বেছি ভাল লাগিছে মোৰ মতে এইডালটো বাৰু আচ্ছা যিয়ে নহওক এতিয়া মোৰ অসমীয়া গহনা কালেকশ্যনবোৰ শেষ হৈছে দেখুওৱা মই 10টা ছেট দেখালোঁ তো আপোনালোকে মোক প্লিজ কমেণ্ট ছেকশ্যনত জনাব যে আপোনালোকে কেনেকুৱা পালে আৰু নেক্সট মই আৰু কি জুৱেলাৰী দেখাম মোৰ ইয়াৰিংছ আছে বা মোৰ অসমীয়া গহনাৰ বাহিৰেও বেলেগ ধৰণৰ জুৱেলাৰী ছেটো আছে তো সেইবোৰ দেখাম বা মোৰ বেলেগ বেলেগ টাইপৰ নেকলেছো আছে চ' তেনেকুৱা কি দেখাম বা কি দেখালে আপোনালোকে ভাল পাব মোক কমেণ্ট ছেকশ্যনত জনাব জনাবলৈ প্লিজ নাপাহৰিব আৰু মোৰ এইটো কালেকশ্যন আপোনালোকে কেনেকুৱা পালে আৰু কোনটো ছেট আপোনালোকে বেছিকৈ ভাল পালে কমেণ্ট ছেকশ্যনত প্লিজ জনাব তো আজিলৈ সামৰণি মাৰোঁ চাই পেলাই যদি ভাল পালে তো প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ডু লাইক মাই ভিডিঅ' ডু শ্বেয়াৰ মাই ভিডিঅ' উইথ ইয়াৰ ফ্ৰেণ্ডছ ফেমিলিজ এণ্ড হোৱাট এভাৰ ইউ ফিল কানেক্টেড উইথ আজিলৈ আহিছোঁ আকৌ লগ পাম নতুন ব্লগৰ সৈতে তেতিয়ালৈকে প্লিজ টেক কেয়াৰ অফ ইয়াৰ চেল্ফ বাই বাই